ভাৰতীয় জনতা পাৰ্টিৰ জনপ্ৰিয়তাটো কি কাৰণে ইমান জনপ্ৰিয়তা বাঢ়িছে? আজি হিন্দুৰ সুৰক্ষা, আজি হিন্দু জাতিয়ে ভাবিছে যে এতিয়া আমি ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত ভাৰতত হিন্দু সুৰক্ষিত। সেই অস্ত্ৰ শস্ত্ৰ লৈ পেলাই ট্ৰেইনিং দিয়া যে হিন্দু ধৰ্ম আপোনাৰ বিপদত, সেই ধৰ্ম বচাবলৈ আপুনি এনেকুৱা এটা প্ৰশিক্ষণ দিব লাগিব। কোনো উগ্ৰ জাতিৰ কোনো উগ্ৰতাক কোনেও ভাল নাপায়। যে আই ডট এন ডট ডি ডট আই ডট এ ডট এই যে ডট এইটো কেতিয়াও নহয়। আপুনি সেইটো আপুনি ভাবি চাব, কাৰণ তেওঁলোকৰ ইউনিটিটো কেতিয়া এইকাৰণে নহয়, কাৰণ তেওঁলোকৰ বিভিন্নজনৰ বিভিন্ন ভাৱ। সৰু ব্ৰিজ এখনৰ কাম এটা মোক দিছিলে, ফাৰ্ষ্ট মাই ৱৰ্ক অৰ্ডাৰ ৱাজ 25,000। মোৰ এতিয়াও মনত পৰে জীৱনত। পিচিঅ'ৰ পৰা যাত্ৰাটো কেনেকুৱাকৈ আছিলে? পিচিঅ'টো ফাৰ্ষ্ট যাত্ৰা আছিলে, মই আপোনাক কৈছোঁ নাই, প্ৰথম নগাঁৱত এটা পিচিঅ' খুলিছিলোঁ আপোনাৰ চলাচল হোটেলৰ সন্মুখত। সেই পিচিঅ'টোৱে দিছ ইজ মাই ফাৰ্ষ্ট ষ্টাৰ্টিং। ছ'চিয়েল মিডিয়াত ট্ৰল হৈছে নাই? ছ'চিয়েল মিডিয়াত ট্ৰল তেনেকৈ এতিয়ালৈকে ইমান সাংঘাতিক ট্ৰল হোৱা নাই, তাৰমানে আপুনি পপুলাৰ হোৱা নাই। বুজিছে। শনিবাৰে নিশা 7:50